কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ বিদায়নিক অনুষ্ঠানটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি স্নাতকোত্তৰ অসমীয়া প্ৰথম ষান্মাসিকৰ দ্বিতীয় পাঠ্য বিষয় অসমীয়া কবিতাৰ প্ৰথমটো অধ্যায় অসমীয়া কবিতাৰ আলোচনা ভাগ আৰু অলপ আগবঢ়াম। মই অসমীয়া বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ নিভাৰাণী ফুকন। এতিয়া আমি ইয়াৰ আগৰ আলোচনাত অসমীয়া লোকগীতৰ বিষয়ে সামান্য পৰিচয় দিলোঁ আৰু লোকগীতৰ আমি বৈশিষ্ট্যসমূহৰ কথাও আলোচনা কৰিলোঁ। গতিকে এই পাঠত আমি অসমীয়া লোকগীতৰ অন্তৰ্গত এবিধ বিশেষ লোকগীত গোৱালপৰীয়া লোকগীতৰ বিষয়ে কিছু কথা আলোচনা কৰিম। প্ৰথমতে আমি আহোঁ এই পাঠত আমি কি আলোচনা কৰিম তাৰ কিছুমান উদ্দেশ্য আছে, যে যিটো উদ্দেশ্য লৈ আমি আগবাঢ়িছোঁ সেই উদ্দেশ্য আমি কিমান দূৰ আগবাঢ়িম, আমি কেনেকৈ আগবাঢ়িম আৰু তাৰ বাবে আপোনালোক মানসিকভাৱে কিমান প্ৰস্তুত। গোৱালপৰীয়া লোকগীতৰ বিষয়ে জানিবলৈ সেই বিষয়ে আপোনালোকে যিটো আমি পাঠ আগবঢ়াম আৰু যিটো গোৱালপৰীয়া লোকগীত আপোনালোকক আমি গাই শুনাম, পাঠ আমি আগবঢ়াম, সেই তাৰ কিছুমান উদ্দেশ্য আছে। আমি সেই উদ্দেশ্যসমূহৰ বিষয়ে আপোনালোকক দুআষাৰমান কৈ লৈছোঁ আৰু সেই উদ্দেশ্যসমূহ হৈছে এই খণ্ডটিৰ আলোচনাত শিক্ষাৰ্থীসকলে কি পাব, শিক্ষাৰ্থী অৰ্থাৎ আপুনি বা আপোনালোকে ঔ চেংৰা মৈশ্য দাফাদাৰ ভাই শীৰ্ষক গোৱালপৰীয়া লোকগীতটোৰ কথাংশৰ লগত পৰিচিত হ'ব। এই গোৱালপৰীয়া লোকগীতটিৰ মাজেদি গোৱালপৰীয়া লোকগীতৰ অন্তৰ্গত প্ৰণয়াত্মক গীতৰ পৰিচয় আগবঢ়োৱা হ'ব। আপোনালোকৰ নিশ্চয় মনত আছে ইয়াৰ আমি এটা পাঠত আগৰ এটা পাঠত আমি এই যি অসমীয়া লোকগীতৰ এখন আমি চাৰ্ট, এখন আমি ৰেখ চিত্ৰ আমি আগবঢ়াইছিলোঁ, য'ত আমি লোকগীতসমূহ আমি ভাগ ভাগ কৰিছোঁ আৰু তাৰ অন্তৰ্গত যিখিনি উপভাগ শাখা প্ৰশাখা আমি সেইসমূহ আমি আপোনালোকক দেখুৱাইছোঁ। মুইশাল প্ৰেমিকজনৰ প্ৰতি প্ৰেমাকুল নাৰীগৰাকীৰ মনোভাৱ কেনে, তাৰ মনোজ্ঞ লেখ এই লোকগীতটিৰ মাজেদি আগবঢ়োৱা হ'ব। গীতটিৰ বিষয়বস্তুৱে সামৰা গোৱালপৰীয়া জনজীৱনৰ কেতবোৰ টুকুৰা ছবিৰ আভাস এই গোৱালপৰীয়া লোকগীতৰ আলোচনাৰ মাজেদি আপোনালোকে পাব। গতিকে আমি যেতিয়া লোকগীতসমূহৰ যেতিয়া আলোচনা কৰোঁ, সেই লোকগীতসমূহৰ আলোচনাত সেই লোকগীতৰ বিষয়বস্তুত মূল বিষয়বস্তুত আমি যিটো উদ্দেশ্য লৈ লোকগীতটো আলোচনা কৰিছোঁ বা ৰচনা কৰিছোঁ তাৰ লগতে লেখক বা গীতিকাৰগৰাকী তেওঁ যিটো মনস্তাত্ত্বিক যিটো দিশ, মনস্তাত্ত্বিক দিশ আৰু যদি ধৰ্মীয় লোকগীত হয় তাত সেই ধৰি লওক যিটো ধৰ্মীয় যিটো পৰিৱেশ, সেই পৰিৱেশৰ কথা তেওঁৰ মনত সেই ধৰ্মীয় ভাৱধাৰাৰে কেনেকুৱা ধৰণৰ চিন্তাৰ খলকনি তুলিছে সেই কথা, আৰু যদি দৈনন্দিন জীৱনৰ প্ৰেমৰ কথা হয় বা ব্যৱহাৰিক জীৱনৰ কথা হয় বা আমাৰ কৰ্মমূলক গীতৰ শ্ৰেণীৰ গীত হয় তেতিয়া তাত সেই বিষয়বস্তুৰ লগত জড়িত ভাৱ আশা আকাংক্ষা আৰু এই যিটো কৰ্মস্পৃহা, বিশেষকৈ কৰ্মসংগীতৰ যিটো কৰ্মস্পৃহা হাঁ তাৰ যিটো উদ্যম আৱেগ থাকে, তাৰ এটা যিটো এটা উচ্ছাল যিটো গতি থাকে তাত আমি সেই কাম কৰাৰ এই কৰ্মসংগীতবোৰ সেই কাম কৰাৰ অনুপ্ৰেৰণা আমি যিটো উজহ গুণ আমি প্ৰাচ্য সমালোচনাত আমি যিটো উজহ গুণৰ কথা কওঁ, যিটো উজস্বতা উজস্বিতা আমি সেই কথা আমি সেই দিশটো আমি ফুটি উঠা আমি পাওঁ। এতিয়া আমি এতিয়া মূল গীতটিৰ কথাংশলৈ আগবাঢ়োঁ। আমি এই গীতটি যেতিয়া প্ৰতিমা পাণ্ডেৰ মুখত যেতিয়া শুনো তেতিয়া আমি এখন বেলেগ এখন পৃথিৱীলৈ আমি যোৱা অনুভৱ কৰোঁ আৰু হয়তো যিসকল সংবেদনশীল অতি সংবেদনশীল যিসকল আমাৰ শিক্ষাৰ্থী, যিসকল হয়তো লোকগীতৰ যিটো পৰিৱেশৰ লগত যিসকলৰ পৰিচয় বেছি, হয়তো তেওঁলোকৰ সামাজিকভাৱেই হওক বা তেওঁলোকৰ সাংগীতিক স্পৃহাৰভাৱেই হওক, হয়তো গোৱালপৰীয়া লোকগীতৰ লগত তেওঁলোকৰ সম্পৰ্ক অতি ওচৰ অতি ঘনিষ্ঠ, তেওঁলোকৰ বাবে হয়তো এই গীতটিয়ে হয়তো অলপ মনত অলপ বিচিত্ৰ ধৰণৰ অনুভূতি বিশেষ অনুভূতি আনিব। আমি এতিয়া গীতৰ কথাংশলৈ আগবাঢ়িছোঁ, আপোনালোকে মন দি চাব। ঔ চেংৰা মৈশ্য দাফাদাৰ ভাই, ডালা সাজাও ডালা সাজাও চল মৈশাল বাথানেতে যায়, আমাৰ বাৰীত যাইছো মৈশাল ৰে মৈশাল বৈশতে দিবৰে পীৰা,
খাইতে দিব সুন সুপারি বাটা ভরা গুয়া মুইশাল রে মুইশাল খাইতে দিব রে চিকন চিরা গোয়ালপরিয়া টেঙা দই গৌরীপুরের মালভোগ কলারে। গতিকে এই গীতত আমি এটা কথা গম পাইছো, আমি জান নাজানকে এটা কথা ইয়াতে আমি গম পাইছো যে এই গীতটি গাইছে এগৰাকী নারীয়ে। আৰু সেই তাত আমি যিটো মৈশাল বুলি কৈছো, মৈশের দাফাদার ভাই বুলি কৈছো, সেয়া হৈছে মহ গোয়াল। মৈশ মহ অর্থাৎ গোয়ালপাড়া, গোয়ালপাড়া অঞ্চলত তাত মহ গোয়ালৰ অর্থাৎ তাত মহৰ খুঁটি ঢেৰ। আমি যিখন সমাজৰ কথা ইয়াত কোৱা কৈছো তাত এই যিটো কৃষিজীৱী সমাজ, কৃষিজীৱী সমাজ তাত তেওঁ যিটো মহ গাই গৰুৰ দৰে মহৰো তাৰ যথেষ্ট আদৰ আৰু এইটো এটা ব্যৱহাৰিক ব্যৱসায়িক জীৱনতে হওক বা তেওঁলোকৰ অন্যান্য কাম কাজৰ ক্ষেত্ৰতে হওক তেওঁলোকৰ বাবে মহৰ যথেষ্ট গুৰুত্ব আছে। আৰু এই মহৰ যিসকল পালক তেওঁলোকে গাঁৱৰ পৰা দূৰত চাপৰিত, চাপৰি আপোনালোকৰ হয়তো বহুতে, চাপৰি হয়তো আপোনালোকৰ বহুতৰ বাবে এটা নতুন শব্দ কিন্তু তথাপিতো চাপৰি হৈছে মূল জনসমাগম থকা ঠাইৰ পৰা দূৰত, সাধাৰণতে নৈ পাৰত হয়, বন জংঘলেৰে আৱৰা ঠাই, তাত সাধাৰণতে মানুহ দুনো তাত নাথাকে। কিন্তু তাত সেই মাটিখিনি যিহেতু নৈপৰীয়া অঞ্চল আৰু তাত সেইখিনি মাটিখিনি যথেষ্ট উৰ্বৰ হয়, তাত কি কৰে, তাত সেই মাটি ভাঙিবলৈ যায়, মাটি ভাঙিবলৈ যায়। এই চাপৰিত মাটি ভাঙিবলৈ যোৱা মানে কি কৰে, কৃষকসকলে আগতে কি কৰিছিলে, যেতিয়া ইয়াত যেতিয়া অসমৰ যেতিয়া মাটি যেতিয়া তেনেকুৱা আজিৰ নিচিনা যেনেকুৱা আকাল নাছিল, মানুহে য'তেই পায় ত'তেই খেতি বাতি কৰিব পাৰিছিলে আৰু অধিক মানে মুকলি ভূমি বহুত আছিল আৰু তাকো উৰ্বৰ ভূমি, গতিকে সেই নৈপৰীয়া অঞ্চলৰ তেওঁলোকে সেই নৈ দাঁতিলে সিফালে অকণমান ওখ হয়, ঠাইবোৰ অলপ ওখ হয়, সেই ঠাইত মানুহবোৰে পাম অৰ্থাৎ ফাৰ্ম, আজিকালি যিটো আমি ফাৰ্ম বুলি কওঁ ইংৰাজীত, সেই তেওঁলোকৰ বাবে তেওঁলোকৰ তেনেকৈ তেওঁলোকে খেতি তেওঁলোকে পাম তেওঁলোকে নিজে তেওঁলোকে গঢ়ি তুলিছিলে। আৰু তাত তেনেকৈ মহ গোৱা তেওঁলোকৰ মহৰ খুঁটি আছিলে, যেনেকৈ গৰুৰ খুঁটিও থাকে দেই, পামত গৰুৰ খুঁটিও থাকে তেনেকৈ আপোনাৰ এই তেনেকুৱা ধৰণৰ আপোনাৰ ঠাইত। গতিকে ইয়াত আমি মহৰ খুঁটিৰ কথা কৈছোঁ, গোৱালপৰীয়া অঞ্চলত আমি সেই মহৰ খুঁটিৰ কথা কৈছোঁ ইয়াত। আৰু সেই মহৰ খুঁটি তেনেকুৱা ধৰণৰ যিসকল আমাৰ যেনেকৈ গৰখীয়া থাকে তেনেকৈ মহ গোৱাল থাকে, গতিকে মহ গোৱালসকলে আৰু মহ চোৱা যিসকল ল'ৰা তেওঁলোকো তেতিয়া মহ গোৱাল তেওঁলোকে তাত থাকে। আৰু সেই তেওঁলোকে সাধাৰণতে দৰিদ্ৰ ঘৰৰে হয়, সাধাৰণতে তেওঁলোকৰ অভাৱগ্ৰস্ত পৰিয়ালৰ ল'ৰাই হয় আৰু সেই জনশূন্য ঠাইত তেওঁলোকে কিবাকিবি কৰি খোৱা বোৱা কৰে আৰু লগত হয়তো খোৱা বোৱা বস্তু কিবা অলপ হয়তো নিশ্চয় লৈ যায় তেওঁলোকে, গতিকে সমাজভেদে তেওঁলোকৰ কাম কাজ বেলেগ। আৰু তাত মহ গোৱালসকলে তেওঁলোকে তাতে থাকি তেওঁলোকে মহকেইটাও চোৱা মেলা কৰে, হা সিহঁতৰ পোহপাল কৰে, কেতিয়াবা মালিক আহি চাই যায়হি হয়তো, হা যিজন মহৰ যিগৰাকী মূল যিগৰাকী মালিক, হা যাৰ মহৰ দায়িত্বত সেইজন থাকে আহে, আৰু তেওঁ হয়তো কিবাকিবি কামত কেতিয়াবাহে হয়তো মূল জনসমাগম থকা ঠাইলৈ বা গাঁৱলৈ হয়তো আহে কেতিয়াবা। গতিকে সেই তেনেকুৱা এগৰাকী মহ গোৱালৰ প্ৰেমত পৰিছে এগৰাকী যুৱতী নাৰী, আৰু সেই যুৱতী নাৰীগৰাকীয়ে বিচাৰে যে তেওঁৰ সেই প্ৰেমিকজন আহক, তেওঁৰ ওচৰলৈ আহক, তেওঁলোকৰ ঘৰলৈ আহক। আৰু এইখন গ্ৰাম্য জীৱনৰ চিত্ৰই আমি যিহেতু দৈ চিৰাৰ কথা কৈছে, পাণ তামোল খোৱাৰ কথা কৈছে, গতিকে পীৰাত বহিবলৈ দিয়াৰ কথা কৈছে, নিশ্চয়তো গ্ৰাম্য জীৱনৰ কথা, হা কাৰণ চহৰত পীৰাত বহিবলৈ নিদিয়ে সাধাৰণতে, গতিকে এইটো গ্ৰাম্য জীৱনৰ কথা, কাৰণ সাধাৰণতে আমাৰ লোকগীতসমূহ গ্ৰাম্য জীৱন ভিত্তিক হয়। গতিকে ইয়াত কি কৰিছে, সেই প্ৰেমিকাগৰাকীয়ে মহ গোৱালজনক কৈছে যে তুমি আহিবা মোৰ তালৈ আহিবা, আহি মোৰ ঘৰলৈ আহিবা, মই তোমাক পীৰাত বহিবলৈ দিম। পীৰাত বহিবলৈ দিম এটা বিশেষ হয়তো অৰ্থ থাকিব পাৰে, কাৰণ সমাজ জীৱনৰ যিটো হয়তো যিটো এটা স্থিতি, সেই নাৰীগৰাকী যুৱতী নাৰীগৰাকী যি সমাজৰ যিটো তেওঁৰ যিটো স্তৰত পৰে, যিটো সমাজৰ শ্ৰেণীত পৰে, মহ গোৱালজন হয়তো তেওঁতকৈও হয়তো অলপ নিম্ন স্তৰত পৰে, গতিকে সেই নিম্ন স্তৰৰ মানুহক হয়তো তেওঁলোকে সাধাৰণ মানুহ, তেওঁলোক শ্ৰমিক হয়, শ্ৰমিকক হয়তো
পরিয়াল মানে মালিকৰ পৰিয়ালে হয়তো তেনেকৈ হয়তো আঠে পেঠে হয়তো বহিবলৈ নিদিয়ে, তেওঁলোকে হয়তো কিবা এখন কথা এখন পাৰি হওক বা হয়তো থিয় থিয় কথা বতৰা পাতে, মালিকৰ প্ৰতি সন্মান জনায়, তেওঁলোকৰ গৰাকীৰ প্ৰতি সন্মান জনায় এনেকুৱা। গতিকে সেই নাৰীগৰাকী যিহেতু তেওঁ প্ৰেমিক হয়, গতিকে তেওঁৰ দৃষ্টিত তেওঁ প্ৰেমিক, গতিকে তেওঁ মহ গোৱালে হয়নে বেলেগ কিবাই হয় সেইটো তেওঁৰ কাৰণে ডাঙৰ কথা নহয়। তেওঁ এজন মানুহ হয়, তেওঁ তেওঁক ভাল পায়, গতিকে তেওঁ তেওঁ ঘৰলৈ আহিছে, তেওঁ পীৰা তেওঁ বহিব দিব। আৰু তেওঁ চিকন চিকন চিৰা, অৰ্থাৎ চিৰা এটা বিশেষ প্ৰজাতি, চিকন চিৰা দিব, তাৰ লগত দৈ, খুব গোৱালপৰীয়া দৈৰ যথেষ্ট নাম আছিল আগতে, এতিয়াও হয়তো আছে, গতিকে তেওঁক সেই আঠা দৈ, গোৱালপৰীয়া টেঙা দৈ, খুব খুব হয়তো সুস্বাদু হয়, গতিকে সেই টেঙা দৈ দিব তেওঁক। চাহ তাৰ লগত গৈ গৈ পাইছে, পীৰাত বহিব দিব তেওঁক, পাণ তামোল দিব, পাণ তামোল অৰ্থাৎ আমাৰ তামোল পাণ, তেওঁলোকে কি কৰে চুপাৰীৰ প্ৰচলন, গোৱালপাৰা অঞ্চলত চুপাৰীৰ প্ৰচলন, এই যিটো শুকান তামোল কাটি কুটি যিটো মানে শুকুৱাই লৈ যিটো কাটে সেইটো, গতিকে পাণ চুপাৰি দিব তেওঁক, পাণ চুপাৰি খুৱাব তেওঁক আঠে পেঠে তেনেকৈ মা খোৱা বোৱা কৰাব। তাৰপিছত আৰু লগত কি দিব, টেঙা দৈ, গতিকে লগত আৰু কিবা মালভোগ কল দিব, গতিকে মালভোগ মালভোগ কল, টেঙা টেঙা দৈ আৰু চিৰাৰ সুস্বাদু জলপান খুৱাব। গতিকে এই এনেকুৱা এটা পৰিৱেশ এটা সৃষ্টি হৈছে, আৰু ইয়াত তাৰ মাজেদি এই গীতটিৰ মাজেদি আমি কি কি পাওঁ এতিয়া চাব। আমি মূল কথাখিনি ক'লোঁ গীতৰ কি কি আছে, এতিয়া আমি যদি এই গীতৰ যদি আমি যদি আলোচনাভাগে যদি সামগ্ৰিক আলোচনা যদি কৰোঁ, তাত আমি এগৰাকী নাৰীৰ এগৰাকী নাৰীৰ তেওঁ প্ৰেমিকা প্ৰেমিকাগৰাকীয়ে সেই গোৱালপৰীয়া নাৰীগৰাকী যুৱতী নাৰীগৰাকীয়ে তেওঁ প্ৰেমিকজন হৈছে এজন মহ গোৱাল, গতিকে তেওঁৰ প্ৰতি তেওঁ মানে তেওঁক তেওঁ ওচৰত পোৱাটো বিচাৰিছে, আৰু তেওঁ আহিছে হয়তো, আৰু তেওঁ আহ্বান জনাইছে যে আহা তুমি মোৰ ঘৰলৈ আহা, আৰু সেই কথাখিনি তেওঁ গীতৰ মাধ্যমেৰে প্ৰকাশ কৰিছে। একেবাৰে সৰু, একেবাৰে কেইলাইনমান, একেবাৰে চুটি গীতটি একেবাৰে চুটি, সুৰীয়াকৈ গালে বৰ ধুনীয়া হয়, কিন্তু তাৰ লগতে সেই নাৰীগৰাকীৰ যিটো জীৱন, তেওঁৰ যিটো মানসিকতা, সেই মানসিকতা ফুটি উঠিছে। কাৰণ প্ৰেমিকজন তেওঁৰ ওচৰত নাই, তেওঁ সদায় প্ৰেমিকজনক তেওঁ লগ নাপায়, গতিকে তেওঁ বাথানত থাকে, আৰু তেওঁ নাৰীগৰাকী হয়তো কিবা অচিলালৈ হয়তো কিবা এটা হয়তো বুদ্ধি কৰি হয়তো তেওঁ হয়তো এই পানী অনাৰ চলেৰে হয়তো তেওঁ বাথানলৈও হয়তো গৈছিল, তেওঁৰ লগত হয়তো কথা বতৰাও পাতিছিলে কেতিয়াবা, আৰু এতিয়া হয়তো তেওঁ ঘৰলৈ মাতিছে যে তুমি আহা, তুমি আহা, মই তোমাক কেনেকৈ তোমাক সেৱা শুশ্ৰূষা কৰিম। গতিকে ইয়াত আমি সেই নাৰীগৰাকীৰ নিজৰ প্ৰেমিকা প্ৰেমিকজনক ওচৰত পোৱাৰ, দুআষাৰ মনৰ কথা খুলি কোৱাৰ, পতা পাৰস্পৰিক ভাৱ বিনিময় কৰাৰ যিটো চিন্তা, যিটো আকাংক্ষা, সেইটো ফুটি উঠিছে। আৰু তাৰ লগতে আমি সামগ্ৰিকভাৱে গোৱালপৰীয়া জীৱনৰ, গোৱালপৰীয়া যিখন জনজীৱন অৰ্থাৎ লোকজীৱনৰ, আমি সামগ্ৰিকভাৱে কিছুমান টুকুৰা ছবি আমি দেখা পাওঁ। কেনেকৈ, যে ইয়াত আমি এতিয়া যিখিনি খোৱা বোৱাৰ কথা যিখিনি ক'লে, তাৰমানে আমি গম পালোঁ যে তেওঁলোকৰ আলহী দুলহী যেতিয়া যায়, আলহী দুলহী গাঁৱলীয়া গাঁৱৰ সমাজত আলহী দুলহী সাক্ষাৎ দামোদৰ, গতিকে সন্ধিয়া সময়ত যদি আলহী যায়, অচিনাকিয়ে নহওক কিয়, তেতিয়া তেওঁক কিন্তু তেনেকৈ পঠিয়াই নিদিয়ে, তেওঁলোকক হয়তো ৰাতি হয়তো তাত ঘৰত বা এসাঁজ খুৱাই পিছদিনাখন ধুনীয়াকৈ পঠিয়াই দিয়ে, তেনেকুৱা ধৰণৰ। গতিকে সেই যিটো গোৱালপৰীয়া সমাজ জীৱনৰ, তাত আমি এটা কথা গম পাইছোঁ যে আলহী অতিথি গ'লে তেওঁলোকক ধুনীয়াকৈ পীৰাত পীৰাত বহিবলৈ দিয়ে, কাৰণ তাত চকী মেজৰ কাৰবাৰ নাই, গ্ৰাম্য জীৱন, লোকজীৱনৰ কথা কৈছে, সেই লোকজীৱনত তেওঁলোক হয়তো অশিক্ষিত, তেওঁলোকে শিক্ষাৰ পোহৰ পোৱা নাই, এনেকুৱাও হ'ব পাৰে হয়তো, গতিকে আমি সেইখন সমাজৰ কথা, কিন্তু তেওঁলোকৰ মানৱীয়তাবোধ আৰু ধৰি লওক পাৰস্পৰিক যিটো মানৱীয় যিটো মানুহ এজন মানুহে ইজনৰ প্ৰতি যিটো সন্মান মানৱ হিচাপে মানৱীয়তাবোধ, সেই গোটেই বস্তুখিনি তেওঁলোকৰ মনত কিন্তু আছে, আৰু সেইকাৰণে সেই নাৰীগৰাকীও তেওঁ হয়তো তেওঁলোকৰ সমাজৰ হয়তো তেওঁলোকৰ হয়তো শ্ৰেণীটো হয়তো সৰু হ'ব পাৰে, তেওঁ এজন শ্ৰমিক হ'ব পাৰে, কিন্তু তথাপিতো তেওঁ মানুহ, তেওঁ মানুহ, তেওঁ শ্ৰমৰ তেওঁ মূল্য আছে, আৰু সেইকাৰণে প্ৰেমিকাগৰাকীয়ে তেওঁক ধুনীয়াকৈ পীৰা পাৰি বহিব দিছে। আৰু সাধাৰণতে গাঁৱলীয়া সমাজত কি হয়, গ্ৰাম্য সমাজতকৈ টাউনত কথাটো অলপ বেলেগ আজিকালি, কিন্তু টাউন গ্ৰাম্য সমাজত এটা আমাৰ অসমীয়া সমাজ জীৱনৰ এটা এটা চিত্ৰ, এইটো চিনাকি চিত্ৰ যে আলহী দুলহী যেতিয়া যায়, প্ৰথমতে গৃহস্থৰ নাৰীগৰাকীয়ে, মূল নাৰীগৰাকীয়ে তামোলৰ বঁটাটো আগবঢ়ায়, উজনি অসমৰ পৰা তামোল পাণ, ঘৰত বাৰী তামোল পাণ, আৰু গোৱালপাৰা অঞ্চলত তেওঁলোকে চুপাৰি খায়, গতিকে পাণ চুপাৰি তেওঁলোকে
আলহীক দিয়ে। তারপিছত বাকী কথা বতৰা আৰু খোৱা বোৱা। আৰু ইয়াত আমি তাত চিৰাৰ চিৰাৰ প্ৰচলনৰ কথা গম পাইছোঁ। আৰু তাত আমি ইংৰাজীত যিটো ব্ৰেকফাষ্ট বুলি কওঁ, আমাৰ পুৱাৰ যিটো জলপান অসমীয়াত, গতিকে সেই জলপান তেওঁলোকে চিৰা, দৈ চিৰা খায়। দৈ চিৰাৰ লগতে তেওঁলোকৰ ঘৰৰ বাৰীৰ মালভোগ কল। গতিকে চাওক তেওঁলোকৰ ইয়াৰ আমি আৰু আমি কথা অলপ কিছুমান কথা গম পাম। আমি অলপ বেলেগ ধৰণে যেতিয়া আলোচনা কৰোঁ, কাৰণ এই যিখিনি বস্তু চিৰা, টেঙা দৈ আৰু মালভোগ কল, এইখিনি কিন্তু স্বাস্থ্যৰ বাবেও অতি উপকাৰী। আৰু যিহেতু ঘৰৰ বস্তু, গতিকে সেই ভাবক, গতিকে সেই গাঁৱৰ তেওঁলোকৰ সমাজত তেওঁলোকৰ ঘৰতে কলৰ বাৰী আছে নিশ্চয়। আৰু তেওঁলোকৰ নিজেই চিৰা তেওঁলোকে মিলত নুখুন্দে, হয়তো এই চিকন চিৰা, চিৰাটো তেওঁলোকে নিজেই ঘৰত ঢেঁকীত তেওঁলোকে খুন্দে। আৰু দৈ, মহটো আছেই তেওঁলোকৰ, হা, গতিকে মহৰ দৈ, আৰু খুব ডাঠ হয় মহৰ দৈটো, খুব ডাঠ হয়, খুব সুস্বাদু হয়। গতিকে সেইটো কিন্তু যিহেতু মালভোগ কলটো অতি অতি মিঠা, খুব খুব সুস্বাদু হয়, গতিকে আৰু তাত আৰু গুৰ চুৰ দিয়াৰ কোনো লেঠা নাই। গতিকে সেই টেঙা দৈৰ লগত চিৰা, টেঙা দৈ আৰু মালভোগ কল, সুস্বাদু মালভোগে কল দি তেওঁলোকে ধুনীয়াকৈ জলপান কৰিবলৈ মাতিছে। আৰু ইয়াত আমি এই সমাজ জীৱনৰ এই এনেকুৱা টুকুৰা টুকুৰ চিত্ৰ আমি পাইছোঁ। আলহী দুলহী আহিলেও তেওঁলোকে নিশ্চয় তেনেকৈ জলপান দিয়ে। আৰু ইয়াত আৰু সেই নাৰীগৰাকীয়ে ইয়াত কিন্তু অন্য কথা নাই, তেওঁ মানে ভাবিছে যে তেওঁ আহক আহক, আৰু তেওঁ সেই মনৰ ভাৱ তেওঁ গীতৰ মাধ্যমেদি তেওঁ প্ৰকাশ কৰিছে। গতিকে এইখিনি হৈছে আমাৰ এই বিশেষ লোকগীতটিৰ আমাৰ আলোচনা। এতিয়া আমি আহোঁ এই গীতটিৰ বিষয়ে আপোনালোকে যেতিয়া জানিব লাগিব, তাৰ লগতে আপোনালোকে আৰু গীতৰ লগতে গোৱালপৰীয়া লোকগীতৰ বিষয়ে সামগ্ৰিক কিছু কথা আপোনালোকে জানিব লাগিব। তাৰ বাবে আপোনালোকৰ কিছুমান কিতাপৰ কথা আছে, কিছুমান কিতাপ আপোনালোকে প্ৰসংগ পুথি হিচাপে ল'ব পাৰে। গতিকে আমি ইয়াত কেইখনমান প্ৰসংগ পুথিৰ কথা আপোনালোকক কৈ দিছোঁ। সেইকেইখন হৈছে বীৰেন্দ্ৰনাথ দত্তৰ গোৱালপৰীয়া লোকগীত সংগ্ৰহ, আৰু সেইখন যোৰহাটৰ পৰা প্ৰকাশিত। এখন নিশ্চয় ইয়াত যোৰহাট বুলি কৈছে যেতিয়া নিশ্চয় আমি ভাবি ল'ব পাৰোঁ, হয়তো হয়তো অসম সাহিত্য সভাৰ উদ্যোগত হয়তো কিতাপখন হয়তো প্ৰকাশ হৈছিলে, বা হয়তো অন্য কোনোবাই হয়তো বদান্য ব্যক্তিয়ে হয়তো এখন প্ৰকাশ কৰিছিলে। অতি বহুমূলীয়া কিতাপ, এতিয়া দোকানত পায় নে নাপায় এই মুহূৰ্তত মই ক'ব নোৱাৰিছোঁ, কিন্তু আপোনালোকে বিচাৰিব। আৰু যদি বীৰেন্দ্ৰনাথ দত্তৰ যদি ৰচনা সংগ্ৰহ যদি ওলাইছে, তাত নিশ্চয় এই কিতাপখন অন্তৰ্ভুক্ত হৈছে। তাৰপিছত আৰু কেইখনমান কিতাপ আছে, ধীৰেণ দাসৰ গোৱালপৰীয়া লোক সংস্কৃতি আৰু লোকগীত, এইখন গুৱাহাটীৰ চন্দ্ৰপ্ৰকাশে কিতাপখন প্ৰকাশ কৰিছে। কিতাপখন সুলভ, অৰ্থাৎ কিতাপখন আপোনালোকে দোকানত বিচাৰি পাব। আৰু ইয়াত গোৱালপৰীয়া লোকগীতৰ আমি সেই চাৰ্টখনৰ কথা মই যে কৈছিলোঁ আপোনালোকক মনত ৰাখিবলৈ, সেই চাৰ্টখনত আমি গোৱালপৰীয়া লোকগীতৰ বিভিন্ন ভাগ, শাখা, উপশাখা যিখিনি আছে, প্ৰায় গোটেইখিনি গীত মাত তাত আলোচনা হৈছে। অকল সেয়ে নহয়, তাত আমাৰ জাতি, বৰ্ণ, ভাষা, ধৰ্ম নিৰ্বিশেষে বিভিন্ন মানুহে তাত বসবাস কৰে। গোৱালপৰীয়া এখন কস্মপলিটন ছ'চাইটি, এখন মিশ্ৰিত সমাজ, গতিকে সেই সমাজখনৰ বিচিত্ৰ বৰ্ণাঢ্য যিখন সমাজ, সেই বিভিন্ন শ্ৰেণীৰ মানুহৰ গীত মাতখিনিও তাত আলোচিত হৈছে। গতিকে সেই কিতাপখন আপোনালোকে পাৰিলে কিনি ল'ব। আৰু এখন আছে হেমন্ত কুমাৰ শৰ্মাৰ অসমীয়া লোকগীত সঞ্চয়ন, ইয়াত এইখন কিতাপ আপোনালোকৰ গুৱাহাটীৰ বীণা লাইব্ৰেৰীত এখন কিতাপ পাব। আৰু তাত অসমীয়া লোকগীতৰ বিভিন্ন ভাগ, লোকগীত আপোনাৰ গোৱালপৰীয়া লোকগীত, কামৰূপীয়া লোকগীত আৰু অন্য অন্য বিভিন্ন গীত ইয়াত সংৰক্ষিত হৈছে। গতিকে এইখন এখন লোকগীতৰ সংগ্ৰহ, এইখন আপোনালোকে কিনিব। তাৰপিছত আমি এই আলোচনাটিৰ আমি শেষ ভাগলৈকে আহোঁ একেবাৰে। আৰু সেই শেষ ভাগটো কি হৈছে, সেয়া হৈছে প্ৰশ্নৰ আলোচনা। গতিকে এই গীতটিত আমি যিখিনি আলোচনা কৰিলোঁ, সেই আলোচনাৰ ভিত্তিত আমি কেইটামান প্ৰশ্ন উলিয়াব পাৰোঁ। সেই প্ৰশ্নকেইটা হৈছে চুটি চুটি প্ৰশ্ন, আৰু তাত আপোনালোকে ইচ্ছা কৰিলে কেতিয়াবা হয়তো কিতাপ পত্ৰ পঢ়ি আপোনালোকে সেই প্ৰশ্ন, কেতিয়াবা হয়তো এক নম্বৰীয়া প্ৰশ্ন হ'ব পাৰে, কেতিয়াবা হয়তো দুই নম্বৰীয়া হ'ব পাৰে, কেতিয়াবা হয়তো চাৰি নম্বৰীয়া প্ৰশ্ন হ'ব পাৰে। গতিকে আপোনালোকে তেনেকৈ আপোনালোকে প্ৰশ্নখিনি পাৰিলে প্ৰস্তুত কৰিব, সেইটো আপোনালোকৰ এটা মানে অনুশীলনীটো ভাল হ'ব। আৰু অনুশীলনীটো এইকাৰণেই কৰিব দিছোঁ মই, কাৰণ এই অনুশীলনী কৰিলে আপোনালোকে নিজৰ যিটো বাক্যৰ গাঁথনি সেইটো শুদ্ধ হ'ব, আৰু তাৰ লগতে আপোনালোকৰ নিজৰ যিখিনি প্ৰতিভা, আপোনালোকৰ এই যিটো সৃষ্টিশীল প্ৰতিভা, আপোনালোকে বস্তুখিনি কিবা এটা কৰি ভাবিছে, ভবা বস্তুখিনি আপোনালোকে কেনেকৈ প্ৰেজেণ্ট কৰিব, সেই বস্তুখিনি আপোনালোকে কেনেকৈ পৰিৱেশন কৰিব, সেই বিষয়ে আপোনালোকে গম পাব। গতিকে আমি এক নম্বৰ প্ৰশ্নটো লৈ আহিছোঁ, সেইটো হৈছে
মুইশাল গীত কি শ্রেণীর গীত? একেবারে ছুটি প্রশ্ন, সহজ প্রশ্ন, এটু প্রণয়াত্মক গীত। মুইশাল গীতর বিষয়বস্তু কি? মুইশাল গীতর বিষয়বস্তু হয়েছে মহগোয়াল, মহগোয়াল আর বিরোধী প্রেমিকা সকলের যেটু পারস্পরিক যেটু ইজনে সিজনক দেখিবলে নাপায়, বা হয়তো মহগোয়ালজনে হয়তো সময়মতে প্রেমিকার লগত কথা দিও হয়তো কথা রাখব নয়, যাব নয়, আর ফলত হয়তো মাজত হয়তো কেউ মনোমালিন্যও হয়, ঠেহ অভিমান, ঠেহ পেঁচু হয়, অভিমানও হয়। গতি এই এনেকা ধরনের মিশ্রিত যেখানে ভাব অনুভূতির কথা, এইখানে আপনাদের বিষয়বস্তু লিখব পারিব। আর আমার পাঠ্য বিষয়খনত এই বিষয়তো আছেই, পাঠ্য বিষয়খনেরও আপনাদের পাঠ্য পুঁথিখনের সহায়ও লব নিশ্চয়। তারপর আর তৃতীয় নম্বর প্রশ্নটা হয়েছে কি যে পাঠর অন্তর্গত, আমি এই পাঠ্যপুথির কথা কলো নহয়, এক নম্বর অধ্যায় সেই কথা, পাঠর অন্তর্গত মুইশাল গীতত সমাজ জীবনের কোনটো স্তরের নর নারীর চিত্রণ হয়েছে? মই আলোচনা করলোই, আলোচনাত আমি আলোচনা কি করেছিল, তার যে গ্রাম্য জীবন, জনজীবন, গ্রাম্য জীবন, জনজীবন, সেই জনজীবনের যে পুরুষজন হয়েছে এজন মহগোয়াল আর নারীগী সাধারণ গাঁলিয়া যুবতী, গাঁলিয়া গাভরু ছালী। তারপিছত আমার আর একটা প্রশ্ন আছে, মুইশাল গীতর মাজেটি প্রেমিকা এগারীর মনোভাব কিদরে প্রকাশ পাইছে? সেইখানে আপনার নিজের ভাষা ধুনকে প্রকাশ করবো, মতো ইতিমধ্যে কলোয়ে আপনার আলোচনা করলোয়। গতি এই মুইশাল গীতর পিছত আমি আলোচনা করিম কামরূপী লোকগীত। গতি আজিল আপনার এই আলোচনাটি আমি ইয়াতে সামরিছো। আমার লগত যোগাযোগ করবলৈ, আমার পৰা আৰু কিছু তথ্য পাবলৈ আপোনালোকে আমালৈ লিখিব পাৰে, নহলে আমাৰ দূৰভাষ নম্বৰো আছে, আপোনালোকে যোগাযোগ কৰিব, আমাৰ মেণ্টৰিং গ্ৰুপ আছে, মেণ্টৰিং গ্ৰুপতো আপোনালোকে কথাবোৰ সুধিব পাৰে। আৰু এই আমি আপোনালোকৰ কাৰণে এইখিনি আমি যিটো কাৰিকৰী পদ্ধতিৰে যিখিনি বস্তু আপোনালোকে আমি প্ৰস্তুত কৰিম, সেই প্ৰস্তুত কৰা বস্তুখিনি মানে এল এম এছ আকারে হোক বা অন্য প্রকারে হোক, আমি যেটু পরিবেশন করি আপনার সেই উপাদান আপনাদের কেনে পায়, আপনার কারণে সেইখানে যথাযথ হয়েছে না নাই সেই বিষয়ে আমাকে জানাব, যাতে আমি ইয়াতক আপনার কারণে আরো অধিক উন্নতভাবে আমি যাতে প্রস্তুত করব পারো, আপনাদের যাতে আপনার যাতে এই এল এম এছ নামের এই যেটু আপনার যেটু আমি উপাদান বা আমার যেটু অন্য যেখিনি আমি সহায়ক যেখিনি উপাদান আগবঢ়াম SLM খনের লগত, সেইখিনি যাতে আপনার যাতে কামত আহে, আপনাদের সেইখিনি পড়ি যাতে অধিক আগ্রহী হয় পাঠখিনি বিষয়ে অধিক জানিবলে, আমি সেটো আশা করিম। গতি আজিলৈ আপনার সকলোরে শুভেচ্ছা জানাই আমার পাঠ ইয়াতে সামৰিছো। নমস্কাৰ।